আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া পাণ্ডু কলেজৰ পিজি এডমিশনৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে গতিকে আজিৰ এই ভিডিঅ'ত মই আপোনালোকক এই মেৰিট লিষ্ট কেনেকৈ ডাউনলোড কৰিব সেইখিনি দেখুৱাম লগতে তাতে কিছু যদি ইনষ্ট্ৰাকচন দিয়া থাকে সেই বিষয়েও জনাম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া হ'ল পাণ্ডু কলেজৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব ইয়াতে আহিলে আপোনালোকে তলত যদি স্ক্ৰল ডাউন কৰে তেতিয়াহ'লে ইয়াতে নটিফিকেশ্যন ছেকশ্যন পাব আৰু চাওক ষ্টুডেণ্ট নটিফিকেশ্যন ছেকশ্যনৰ আণ্ডাৰত দেখা হৈছে পিজি মেৰিট লিষ্ট আছামিজ পিজি মেৰিট লিষ্ট ইকনমিক্স এনেকৈ পাই যাব বা আপোনালোকে সেই নটিচৰ তাতে ক্লিক কৰিলে চাওক দেখা পাব কেনেকৈ কি কৰিব মই আকৌ একবাৰ দেখাই দিছোঁ চাওক ইয়াতে দেখা হৈছে ষ্টুডেণ্ট নটিফিকেশ্যন তাৰ ওপৰত ক্লিক কৰক ক্লিক কৰিলে এনেকৈ আহি যাব ইয়াতে আহিলে চাওক দেখাব পিজি মেৰিট লিষ্ট আছামিজ পিজি মেৰিট লিষ্ট ইকনমিক্স পিজি মেৰিট লিষ্ট এডুকেশ্যন পিজি মেৰিট লিষ্ট জিঅ'গ্ৰাফি পিজি মেৰিট লিষ্ট হিষ্ট্ৰী পিজি মেৰিট লিষ্ট পলিটিকেল চায়েন্স পিজি মেৰিট লিষ্ট জুলজি চ' মই এখনকৈ ডাউনলোড কৰি দেখুৱাইছোঁ তলত চাওক এটাচমেণ্ট 1 বুলি দিছে তাতে ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সেই যে পিজি এডমিশ্যনৰ মেৰিট লিষ্ট প্ৰথমতে মই এছামিছৰটোত ক্লিক কৰিছোঁ যিহেতু গতিকে ইয়াতে এছামিজ ডিপাৰ্টমেণ্টৰ মেৰিট লিষ্টটো আহিব চাওক এয়া আহি গৈছে পিজি এডমিশ্যনৰ এছামিছৰ মেৰিট লিষ্ট ইয়াতে চাওক লিখিছে গাইডলাইনছ ফৰ দ্য প্ৰভিজনালি মেৰিট লিষ্ট কেণ্ডিডেটছ ফৰ এডমিশ্যন টু পিজি ফাৰ্ষ্ট ছেমিষ্টাৰ এডমিশ্যন ইন ভেৰিয়াছ ডিপাৰ্টমেণ্ট ইয়াতে কিছু গাইডলাইনছ দিছে গাইডলাইনছকেইটা পঢ়ি লওক বাকীকেইটা মেৰিট লিষ্ট কেনেকৈ ডাউনলোড কৰিব লাগিব সেয়া পৰৱৰ্তী সময়ত জনাই আছোঁ ইয়াতে চাওক লিখিছে এডমিশ্যন ডেট 17 আগষ্ট 9 AM অনৱাৰ্ডছ 17 আগষ্টৰ 9 বজাৰ পৰা ষ্টাৰ্ট হ'ব ইয়াতে লিখিছে দ্য হোল এডমিশ্যন প্ৰচেছ উইল বি কণ্ডাক্টেড একৰ্ডিং টু দ্য ছিট কেপাচিটি এণ্ড এডমিশ্যন অফ অল দ্য এপ্লিকেণ্টছ আৰ নট কনফাৰ্মড অৰ্থাৎ ইয়াতে ছিট কেপাচিটি অনুযায়ীহে এডমিশ্যন হ'ব যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ গোটেইকেইজনৰ যে ছিট কনফাৰ্ম সেয়া নহয় দ্য এণ্টায়াৰ এডমিশ্যন প্ৰচেছ উইল বি ষ্ট্ৰিকলি অন মেৰিট বেচিছ অফ মেৰিট বেচিছ বেছড অন জি ইউ এণ্ট্ৰেঞ্চ মেৰিট লিষ্ট জি ইউ এণ্ট্ৰেঞ্চৰ মেৰিট লিষ্টৰ বেচিছতহে ইয়াতে এডমিশ্যন হ'ব ৰিজাৰ্ভেশ্যনখিনি গভট ৰুলছ মতে যিখিনি দিব লাগে সেইখিনি থাকিব 80% ছিট গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টসকলৰ কাৰণে ৰিজাৰ্ভ 20% ছিট আদাৰ ইউনিভাৰ্চিটি ষ্টুডেণ্টসকলৰ কাৰণে ৰিজাৰ্ভ পে'মেণ্টটো আপোনালোকে অনলাইনত কৰিব লাগিব থ্ৰু ডেবিট কাৰ্ড অৰ ক্ৰেডিট কাৰ্ড অৰ UPI আৰু ইয়াত কৈছে দ্য এডমিশ্যন ফিজ আৰ নট ৰিফাণ্ডেবল এবাৰ যদি পে'মেণ্ট কৰিছে কিবা কাৰণত এডমিশ্যনটো যদি উইথড্ৰ কৰাব বিচাৰিছে তেতিয়াহ'লে পইচাটো আপোনালোকে ঘূৰাই নাপাব দ্য কেণ্ডিডেটছ আৰ আস্কড টু এটেণ্ড দ্য এডমিশ্যন হল উইথ ফলোয়িং টেষ্টিমনিয়েলছ অৰিজিনেল প্লাছ ফটোকপি সকলো ডকুমেণ্টছৰ অৰিজিনেল কপি লগতে ফটোকপি লৈ যাব লাগিব এডমিশ্যনৰ সময়ত যদি সেইখিনি শ্ব' কৰিব নোৱাৰে তেতিয়াহ'লে এডমিশ্যনটো নাপাব তাৰপিছত কৈছে ফাৰ্ষ্ট টু ফিফ্থ ছেমিষ্টাৰ গ্ৰেড শ্বীট হাউএভাৰ দে নিড টু ছাবমিট 6th ছেম কমপ্লিশ্যন মাৰ্কশ্বিট গ্ৰেড শ্বীট আফটাৰ দ্য ডিক্লেৰেশ্যন অফ ৰিজাল্ট যিসকল ষ্টুডেণ্টৰ 6th ছেমিষ্টাৰ ৰিজাল্ট পোৱা নাই তেওঁলোকে প্ৰথম ষাণ্মাসিকৰ পৰা পঞ্চম ষাণ্মাসিকলৈকে গোটেইকেইটা মাৰ্কশ্বিট দেখুৱাব লাগিব গ্ৰেড শ্বীট দেখুৱাব লাগিব আৰু 6th ছেমিষ্টাৰ পাছ কৰাৰ পিছত সেয়া দেখুৱাব লাগিব আৰু যিসকলে ইতিমধ্যে কমপ্লিট কৰিছে তেওঁলোকৰ 6th ছেমলৈকে দেখালে হ'ব এজ প্ৰুফ হিচাপে HSLC এডমিট কাৰ্ড নাইবা বাৰ্থ চাৰ্টিফিকেট দিব লাগিব ডমিচাইল চাৰ্টিফিকেট যদি লাগে তেতিয়াহ'লে দিব ডমিচাইল চাৰ্টিফিকেট আপুনি PRC ইউজ কৰিব পাৰে ডমিচাইল চাৰ্টিফিকেট বুলি এখন চাৰ্টিফিকেট পায় আধাৰ কাৰ্ড তাৰপিছত আপোনালোকে ভোটাৰ ID এইবিলাক ইউজ কৰিব পাৰে গেপ চাৰ্টিফিকেট যদি গেপ আছিল দিব লাগিব কাষ্টত যদি হয় তেতিয়াহ'লে কাষ্ট চাৰ্টিফিকেট আৰু ইউনিক আইডিটো আপোনালোকে দিব লাগিব লগতে পাণ্ডু কলেজৰ যিটো ফৰ্ম ফিল আপ কৰিছিল অনলাইনত তাৰে প্ৰিণ্ট কপি লৈ যাব লাগিব আৰু কোৱা হৈছে যে হোষ্টেল ছিট ফৰ বোথ বয়েজ এণ্ড গাৰ্লছ উইল বি ছাবজেক্ট টু এভেইলেবিলিটি যদি খালী থাকে তেতিয়াহ'লে এডমিশ্যন দিব নহ'লে নাই ফেইলিং টু এটেণ্ড দ্য এডমিশ্যন দ্য কেণ্ডিডেট ছিটছ উইল বি ফৰফেইটেড এণ্ড নেক্সট উইল বি কল্ড ফৰ দ্য প্ৰভিজনাল মেৰিট লিষ্ট যদি কোনোবা ষ্টুডেণ্টে এডমিশ্যনৰ সময়ত উপস্থিত নাথাকে তেতিয়াহ'লে তেওঁৰ কেণ্ডিডেটছাৰ অট'মেটিক কেঞ্চেল হৈ যাব আৰু নেক্সট কেণ্ডিডেটে তাৰ পৰা এডমিশ্যন ল'ব পাৰিব তাৰপিছত কোৱা হৈছে যে
The provisionally admitted candidates in different departments need to obtain 75% class attendance. আৰু যেতিয়া এডমিশ্যন হ'ব তেতিয়াহ'লে প্ৰত্যেক ডিপাৰ্টমেণ্টতে 75% মিনিমাম এটেণ্ডেঞ্চ ৰাখিব লাগিব। তাৰপিছত দেখা হৈছে প্ৰভিজনেল মেৰিট লিষ্ট PG এছামিছ ফাৰ্ষ্ট ছেমিষ্টাৰ। ইয়াতে চাওক এডমিশ্যন ডেটটো ইতিমধ্যে আলোচনা কৰিছোঁ। এডমিশ্যন ফিজটো হ'ল 12,000 পাৰ ছেমিষ্টাৰ, নন ৰিফাণ্ডেবল, পে'মেণ্ট অনলাইনত কৰিব লাগিব। প্ৰথমতে নাম আছে জাছমিন আহমেদ, ফাদাৰ্ছ নেম হানিফ আহমেদ। তাৰপিছত ঋতুপন সোণোৱাল, পাখি পেগু, পাহি শইকীয়া, মিথুৰাণী গগৈ, জ্যোতিস্মিতা হাজৰিকা, এনেকৈ নামবিলাক আছে আপোনালোকে দেখা পাইছে। চ' ইয়াতে যিমানখিনি ষ্টুডেণ্টে এপ্লাই কৰিছিলে সিমানখিনি ষ্টুডেণ্টৰ নাম ইয়াতে আহি গৈছে আৰু চিট যিমানখিনি আছে সেই চিট অনুযায়ী ইয়াতে এডমিশ্যন হ'ব। তাৰ পিছৰ যিটো মেৰিট লিষ্ট সেয়া হ'ল ইকনমিক্স। এটাচমেণ্ট 1ত ক্লিক কৰি মই ডাউনলোড কৰি ল'ম। ইকনমিক্সতো চাম কি কি দিয়া আছে, গাইডলাইনছ কি দিয়া আছে বা এডমিশ্যন ফিজ কিমান কোনদিনা হ'ব। ইয়াতেও এডমিশ্যন ডেট 17 আগষ্ট, ৰাতিপুৱা 9 বজাৰ পৰা একেই গাইডলাইনছ ইয়াতেও দিয়া হৈছে, ইতিমধ্যে আলোচনা কৰিছোঁ। যিসকলে স্কিপ কৰি চাইছে তেওঁলোকক এছামিছৰ সেইটো চাবলৈ অনুৰোধ জনালোঁ। ইয়াতে চাওক মেৰিট লিষ্ট PG ইকনমিক্স ফাৰ্ষ্ট ছেমিষ্টাৰ, এডমিশ্যন ডেট 17 আগষ্ট, টাইম 9 AM। প্ৰথমতে নাম আছে হেনিজা য়াসমিন, তাৰপিছত আছে সোণালী বসুমতাৰী, অলিম্পিয়া দাস, অংকিতা চৌধুৰী, কাশ্মীৰী দাস, এনেকৈ আছে। আৰু ইয়াৰ এডমিশ্যন ফিজটো হ'ল 16,000 পাৰ ছেমিষ্টাৰ, নন ৰিফাণ্ডেবল। আৰু নামবিলাক আপোনালোকে চাব পাৰিব এইটো ডাউনলোড কৰি। 3টা পেজত 89 ষ্টুডেণ্টে এপ্লাই কৰিছিল। তাৰপিছত আহিছোঁ ইয়াতে PG মেৰিট লিষ্ট এডুকেশ্যন। PG মেৰিট লিষ্ট এডুকেশ্যনত কোনে কোনে কাৰ কাৰ নাম আহিছে এবাৰ চাই লওঁ। ইয়াতেও সেই একেই গাইডলাইনছবিলাক দিয়া থাকিব, গতিকে সেইখিনি আলোচনা নকৰোঁ। এডমিশ্যন ডেট চব একে, জাষ্ট ইয়াতে এডমিশ্যন ফিজটো বেলেগ। এডমিশ্যন ফিজটো হ'ল 18,000 পাৰ ছেমিষ্টাৰ। আৰু ইয়াতে প্ৰথমতে নাম আছে আমিনা খাতুন, নৈৰিতা ফুকন, নিবেদিতা দাস, বিকাশ ডেকা, এনেকৈ নামবিলাক আপোনালোকে পাব। চক নামবিলাক দিয়া আছে। তাৰপিছত আহিছোঁ জিঅ'গ্ৰাফিত এবাৰ চাই লওঁ কোনে কোনে কাৰ কাৰ নাম আছে। আৰু ইয়াতে যিবিলাক নাম আপোনালোকে দেখা পাইছে, যিমানখিনি ষ্টুডেণ্টে এপ্লাই কৰিছিল গোটেই নামবিলাক দিয়া আছে আৰু চিট এভেইলেবিলিটিৰ ওপৰত এডমিশ্যনটো হ'ব। চ' ইয়াতে এইটো হ'ল জিঅ'গ্ৰাফিৰ এডমিশ্যন ফিজ 22,000 পাৰ ছেমিষ্টাৰ। ইয়াতে প্ৰথমতে নাম আছে সৌৰভজ্যোতি গোস্বামী, মল্লিকা তুমুং, মাছুমা ভাগৱতী, নিশিতা চেতিয়া, অভিষেক শইকীয়া, এনেকৈ নামবিলাক পাব। ইয়াতে চাওক টোটেল 96টা ষ্টুডেণ্টৰ নাম ইয়াতে দিছে। তো আপোনালোকে গোটেইকেইজনেই যাব লাগিব যদি এডমিশ্যন ল'ব বিচাৰে, আৰু ওপৰ মেৰিট লিষ্টৰ ওপৰৰ পৰা নামবিলাক মাতিব। তাৰপিছত যদি আহোঁ ইয়াতে হিষ্ট্ৰী মেৰিট লিষ্টত চাওক কাৰ কাৰ নাম আছে আৰু এডমিশ্যন ফিজটো কিমান। ইয়াতে চাওক এয়া হ'ল হিষ্ট্ৰী মেৰিট লিষ্ট। ইয়াতে টোটেল এডমিশ্যন ফিজ পাৰ ছেমিষ্টাৰ এডমিশ্যন ফিজ 16,000। প্ৰথমতে নাম আছে আকাংক্ষা মহৰ্ষি, ৰাজদীপ কাশ্যপ, কৰণ পাঠক, নিকু কলিতা, এনেকৈ নামবিলাক দিয়া আছে। তো ইয়াতে টোটেল চাওক কিমান 65 ষ্টুডেণ্টৰ নাম দিছে। তাৰপিছত আহিছোঁ পলিটিকেল ছায়েন্সৰ মেৰিট লিষ্টলৈকে। পলিটিকেল ছায়েন্সৰ মেৰিট লিষ্টতো আমি আলোচনা কৰিম এডমিশ্যন ফিজটো কিমান হ'ব। বাকীখিনি ৰুলছ একেই দিয়া আছে ইয়াতে চাওক পলিটিকেল ছায়েন্সৰ এডমিশ্যনৰ ফিজ 16,000 পাৰ ছেমিষ্টাৰ, নন ৰিফাণ্ডেবল। প্ৰথমতে নাম আছে প্ৰণয় প্ৰতিম বৰুৱা, সুমা পল, হাৰুণাল ৰছিদ শ্বেইখ, হৰপ্ৰীতা পাঠক, এনেকৈ নামবিলাক দিয়া আছে। ইয়াতে টোটেল নাম দেখা পাব আপোনালোকে 148 ষ্টুডেণ্টৰ নাম ইয়াতে ইনক্লুড কৰিছে। তাৰপিছত লাষ্ট ডিপাৰ্টমেণ্ট জুলজি ডিপাৰ্টমেণ্টত তাতে মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত মেৰিট লিষ্টটো ডাউনলোড হ'ব। চ' অকণমান অপেক্ষা কৰক, মেৰিট লিষ্টটো ডাউনলোড হ'ব দিয়ক, তাৰপিছত আলোচনা কৰি আছোঁ। এয়া হ'ল জুলজিৰ মেৰিট লিষ্ট। চ' জুলজিৰ মেৰিট লিষ্ট গোটেই প্ৰচেছখিনি একেই দিছে, গাইডলাইনছবিলাক একেই দিছে। জাষ্ট ইয়াতে এডমিশ্যন ফিজটো চাই লওক
22,000 পাৰ সেমিষ্টাৰ প্ৰতিটো সেমিষ্টাৰত 22,000 কে পেমেন্ট কৰিব লাগিব প্ৰথমতে নাম আছে সায়ন্তনী পল পুলুমি দাস অৰ্পণ বৰা ৰাজ বাহাদুৰ লিম্বু শ্ৰুতি বৰুৱা পল্লৱী সৰকাৰ উৰ্মি চৌধুৰী সৈয়দ মোহাম্মদ গালিব ৰিকি কোঁৱৰ ভাস্কৰজ্যোতি পাঠক এনেকৈ নামবিলাক আপোনালোকে পাব ইয়াতে টোটেল কিমান ষ্টুডেণ্ট আছে চাওঁ ইয়াতে টোটেল 161 ষ্টুডেণ্টে এপ্লাই কৰিছিল গোটেইকেইজনৰ নাম দিয়া আছে চ' এতিয়া প্ৰশ্ন হয় যে প্ৰতিটো ডিপাৰ্টমেণ্টত যিহেতু বহুত ষ্টুডেণ্টৰ নাম আছে তো তেওঁলোকক কেনেকৈ এডমিশ্যন দিব কিন্তু ডিপাৰ্টমেণ্টৰ চিটৰ সংখ্যা যথেষ্ট কম চ' যিসকলে মোৰ ইয়াৰ আগৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ এই সেম ইছ্যু ৰিলেটেড ভিডিঅ' বনাইছিল যে কোনে এডমিশ্যন পাব তো তেনেকুৱা সেইটো ভিডিঅ'ৰ লিংক মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম চ' সেইটো ভিডিঅ' যদি আপোনালোকে বুজি পায় তেতিয়াহ'লে এইটো ভিডিঅ' চালেও আপোনালোকে বুজি পাব যে কোনে এডমিশ্যন পাব কোনে এডমিশ্যন নাপায় গতিকে সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জয় অসম জয় হিন্দ